সকলোকে আমাৰ চেনেল কম্পিটিটিভ এক্সাম এস্পাইৰেন্টছৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আছাম ইউনিভাৰ্চিটিৰ B.Ed এন্ট্ৰেন্সৰ উপলক্ষে নটিফিকেশ্যন আহিছে। আহক তেনেহ'লে দেৰি নকৰি আমি নটিফিকেশ্যনৰ দিশে আগবাঢ়োঁ। Here দেখিছে, this is for the information of all concerned that the online portal for B.Ed entrance examination 2025 will be open for submission of application by the eligible candidates from 14th May 2025 Wednesday to 30th May 2025 Friday. So এটা তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গৈছে অলৰেডি আৰু লাষ্ট ডেট হৈছে 30 May Friday লৈকে. Candidates willing to pursue 2 years B.Ed course for the session 2025-27 in the Teachers Training College institutes affiliated under Assam University should apply only through the Assam University online admission portal for appearing the B.Ed entrance examination. গতিকে আসাম ইউনিভাৰ্চিটিৰ যিটো অনলাইন এডমিশ্যন পৰ্টেল আছে তাতে গৈ পেলাই এপ্লাই কৰিব লাগিব। ডিটেইল ইনফৰমেশ্যন উইল বি এভেইলেবল ইন দ্য ৱেবছাইট। এইটো আসাম ইউনিভাৰ্চিটিৰ ৱেবছাইটত ডিটেইল ইনফৰমেশ্যন থাকিব। গতিকে অলৰেডি ষ্টাৰ্ট হৈ গৈছে হেৰিৰ অনলাইন এপ্লিকেশ্যন অলৰেডি ষ্টাৰ্ট হৈ গৈছে 14th মে'ৰ পৰা আৰু লাষ্ট ডেট হৈছে 30 মে' লৈকে। আৰু যদি আপোনালোকে ফাৰ্ডাৰ জানিব আছে তেনেহ'লে ইয়াৰ ৱেবছাইটটোত আপোনালোকে ভিজিট কৰিব পাৰে। এতিয়া আহোঁ যে অনলাইন আপোনালোকে এপ্লাই কৰোঁতে কি নিয়ম মানি চলিব লাগিব বা আৰু ইয়াতে ডিটেইলছ কি আছে সেইখিনি দিশে আগবাঢ়োঁ। আহক ইয়াতে দেখিছে অনলাইন ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ আৰ এভেইলেবল অন দ্য ইউনিভাৰ্চিটি ৱেবছাইটছ। ইয়াতে আপোনালোকে অনলাইনৰ ডিটেইলছখিনি এভেইলেবল আছে। নেক্সট দিছে এপ্লিকেণ্টছ উইলিং টু এপ্লাই অনলাইন ফৰ এডমিশ্যন টু ভেৰিয়াছ কোৰ্চেছ অফ আছাম ইউনিভাৰ্চিটি আৰ ৰিকুৱাৰ্ড টু ফাৰ্ষ্ট ৰেজিষ্টাৰ অনলাইন এণ্ড ৰিড গাইডলাইনছ বিলো কেয়াৰফুলি। গতিকে আপোনালোকে যিকোনো এডমিশ্যনে ৰিলেটেড হওক বা যিকোনো এপ্লাই অনলাইন কৰিবৰ কাৰণে আপোনালোকে ফাৰ্ষ্ট অনলাইনো ৰেজিষ্টাৰ কৰি ল'ব লাগিব। 3rd নম্বৰ পইণ্টটো কি দিছে চাওঁ আহক। ডাউনলোড দ্য ইনষ্ট্ৰাকশ্যনছ, ৰিড দেম কেয়াৰফুলি এণ্ড ছেভ দেম ফৰ ৰেডি ৰেফাৰেঞ্চ। ফ'ল' দ্য গাইডলাইন ডিউৰিং অনলাইন ফিলিং অফ এপ্লিকেশ্যন ফৰ্ম। ক্লিক অন আই হেভ ৰিড দ্য ইনষ্ট্ৰাকশ্যন বাটন টু প্ৰচিড ফাৰ্ডাৰ। গতিকে আপোনালোকে ফাৰ্ডাৰ প্ৰচিড কৰিবৰ কাৰণে এই বাটনটোত য'ত লিখা থাকিব আই হেভ ৰিড দ্য ইনষ্ট্ৰাকশ্যনছ সেইটোত আপোনালোকে ক্লিক কৰিব লাগিব। 4 নম্বৰ পইণ্টটোত দিছে অন দ্য লেণ্ডিং পেজ দ্য ৱেব পেজ উইল অপেনছ আফটাৰ ইউ ক্লিক অন দ্য এডমিশ্যন লিংক। প্লিজ ক্লিক অন এপ্লিকেণ্ট লগ ইন। তাৰপিছত আপোনালোকে আহিব এপ্লিকেণ্ট লগ ইন, সেই বাটনটোত আপোনালোকে ক্লিক কৰিব লাগিব। নেক্সট নিউ এপ্লিকেণ্টছ শ্বুড ক্লিক অন দ্য ব্লু বাটন ইণ্ডিকেটিং নিউ এপ্লিকেণ্ট ক্ৰিয়েট এ নিউ একাউণ্ট। আৰু যদি আপোনালোকে নিউ এপ্লিকেণ্ট হয় তেনেহ'লে এইখিনিত য'ত লিখা থাকিব নিউ এপ্লিকেণ্ট ক্ৰিয়েট এ নিউ একাউণ্ট সেইটোত আপোনালোকে ক্লিক কৰিব লাগিব। অল দ্য pieces of information required during registration of the new candidates are compulsory and will have to given। আৰু ৰেজিষ্ট্ৰেশ্যনৰ সময়ৰ কাৰণে নিউ কেণ্ডিডেটছৰ সকলোখিনি আপোনালোকৰ ইনফৰমেশ্যন কম্পালচৰি আছে। 7 নম্বৰটো দিছে পাছপৰ্ট অফ কেণ্ডিডেটছ উইল হেভ টু বি এণ্টাৰ্ড বাই দ্য কেণ্ডিডেট এজ পাৰ দ্য ফলোয়িং ৰুলছ। পাছৱৰ্ড অফ দ্য কেণ্ডিডেট উইল হেভ টু বি এণ্টাৰ্ড বাই দ্য কেণ্ডিডেট এজ পাৰ দ্য ফলোয়িং ৰুলছ। আপোনালোকে পাছৱৰ্ড লাগিব বুলি কৈছে। পাছৱৰ্ড শুড বি মিনিমাম 6 কেৰেক্টাৰ এণ্ড মেক্সিমাম 13 কেৰেক্টাৰ। 6 পৰা 13 কেৰেক্টাৰলৈকে আপোনালোকৰ পাছৱৰ্ডটো দিব পাৰে। দেয়াৰ শুড বি এটলিষ্ট 1 আপাৰ কেছ কেৰেক্টাৰ আৰু এটা আপাৰ কেছ কেৰেক্টাৰ থাকিব লাগিব। দেয়াৰ শুড বি এটলিষ্ট 1 লোৱাৰ কেছ কেৰেক্টাৰ এটা থাকিব লাগিব। দেয়াৰ শুড বি এটলিষ্ট 1 নাম্বাৰ আৰু এটা নাম্বাৰ থাকিব লাগিব সেই পাছৱৰ্ডটোত। এটা আপাৰ কেছ থাকিব লাগিব আৰু এটা লোৱাৰ কেছ থাকিব লাগিব কেৰেক্টাৰ, দেন আপোনালোকে এটা নাম্বাৰ থাকিব লাগিব এটলিষ্ট 1। দেয়াৰ শুড বি এটলিষ্ট 1 স্পেচিয়েল কেৰেক্টাৰ, এনেকুৱা ধৰণৰ যিকোনো এটা স্পেচিয়েল কেৰেক্টাৰ আপোনালোকে পুট কৰিব লাগিব পাছৱৰ্ডটোত। ফৰ এক্সাম্পল এইটো দি দিছে, এনেকুৱা ধৰণে আপোনালোকে পাছৱৰ্ডটো ফৰ্ম কৰিব লাগিব। ফৰ ছাবমিশ্যন অফ দ্য ফৰ্ম ফিলিং আপ দ্য কেপচা ইজ এ মাষ্ট, আৰু এইটো আপোনালোকে ফিল কৰাটো মাষ্ট। After filling up the form and clicking on the register button, the candidate will receive an email and SMS with all the credentials for login। আৰু তাৰপিছত আপোনালোকে এইখিনি ফিল আপ কৰাৰ পাছত আপোনালোকে ৰেজিষ্টাৰ বাটনটো ক্লিক কৰিব আৰু তাৰপিছত আপোনালোকে ৰিচিভ কৰিব এটা ইমেইল বা আৰু SMS আপোনালোকে পাব লগিনৰ কাৰণে। তাৰপিছত ইয়াতে দিছে ইউজাৰ নেম which will be also the application number, আৰু ইউজাৰ নেমটো আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ হ'ব। তাৰপিছত পাছৱৰ্ড লাগিব আৰু OTP, এইকেইটা আপোনালোকৰ ইম্পৰ্টেণ্ট হয়। দেন ইয়াতে দিছে the candidate will be taken to the OTP page where the candidate
will have to enter the OTP. Our OTP page enter OTP too. After entering OTP, the candidate will be taken to the main application form. Our main application form to pabo. Please remember your application number and password. Our application number and password These will be required for logging in to the application for portal. Aru application portal to login koribo karone application number and password lagibo. If you forget the application number and password, jodi pahori jay, then the same can be retrieved from the email sent to you from admin. তাৰপিছত আপোনালোকে যিটো ইমেইল আপোনালোকক সেন্ড কৰা হ'ব সেই ইমেইলটো থ্ৰুদি আপোনালোকে বাকিখিনি প্ৰচিড কৰিব পাৰিব। Then next, before filling up the form, it is suggested to the applicants that they should scan clearly and the following clearly the following documents for uploading later as per size given below. আৰু আপোনালোকে যেতিয়া ফৰ্ম ফিল আপটো কৰিব তেতিয়া আপোনালোকে কি কৰিব লাগিব, ক্লিয়াৰলি তলত দিয়া ডকুমেণ্টছসমূহ আপোনালোকে আপলোড কৰিব লাগিব। আৰু সেইখিনি হৈছে কেণ্ডিডেটছ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ, যেটো সাইজটো ইমান হ'ব লাগিব, আৰু কেণ্ডিডেট সিগনেচাৰ যাৰ সাইজটো এটো দি দিছে, কপিজ অফ আদাৰ টেষ্টিমনিয়েলছ আৰু ইয়াৰো আপোনালোকক দি দিছে। দেন নেক্সট the mandatory upload section, the applicant has to upload the following clearly readable document. আৰু এইখিনি আপোনালোকে আপলোড কৰিব লাগিব। চাই লওক আপোনালোকে এইখিনি পাছপোৰ্ট সাইজ ফটোগ্ৰাফ, তাৰপিছত স্কেন সিগনেচাৰ, and then আপোনালোকৰ স্কেন কপি অফ both sides of original document, original testimonials like mark sheets, caste certificate, gap certificate, NOC form, employer, সেইখিনি আপোনালোকে লাগিব। Candidates are advised to scan the original testimonials for uploading. আৰু আপলোড কৰাৰ সময়ত আপোনালোকে অৰিজিনেল ডকুমেণ্টছখিনি আপোনালোকে কি কৰিব লাগিব, স্কেন কৰিব লাগিব। স্কেন কপিজ অফ জেৰক্স ফটোকপিজ ডকুমেণ্টছ শুড নট বি আপলোডেড। আপোনালোকে অৰিজিনেলখিনি আপলোড কৰিব লাগিব, আপোনালোকে জেৰক্স কপি আপলোড কৰিব ইয়াতে নোৱাৰে। এইখিনি আছিলে ইম্পৰ্টেণ্ট। আৰু বাকী আপোনালোকে ইয়াতে পইণ্টছখিনি মই ইয়াতে ভিডিঅ'টো এইখিনি আপোনালোকে প'ষ্ট কৰি পেলাই ইয়াতে আৰু কি দিছে সেইখিনি আপোনালোকে চাই ল'ব, আৰু এইখিনি আপোনালোকে চাই ল'ব ভিডিঅ'টো প'ষ্ট কৰি। মই এইখিনি অকণ শ্ল' হৈ দিছোঁ, ভিডিঅ'টো প'ষ্ট কৰি চাই ল'ব। আৰু আপোনালোকৰ এটলিষ্ট 50% লাগিবই, ইয়াতে দিয়ে দিছে 27 নম্বৰটোত, মানে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। এইখিনি আপোনালোকে চাই ল'ব। আৰু এইখিনিতে এতিয়া লাষ্ট এইটো চাই দিছোঁ আপোনালোকক, এইটো মনত ৰাখিব। শ্বেডিউল ফৰ দ্য B.Ed এডমিশ্যন প্ৰচেছ ফৰ দ্য ছেশ্যন 2025-27, starting the submission of online application form for B.Ed course for the session 2025-27. এইটো অনলাইন এপ্লিকেশ্যন অলৰেডি ষ্টাৰ্ট হৈ গৈছে 14th মে' পৰা, আৰু লাষ্ট ডেট ইয়াৰ হৈছে 30 মে' ক্লজিং ডেটটো। Then verification of submitted application form by the college, আৰু কলেজেছ ইয়াতে ভেৰিফাই কৰিব 14 মে'ৰ পৰা 5 জুলাইলৈকে কৰিব ইয়াতে ভেৰিফাই। তাৰপিছত দিছে জেনেৰেশ্যন অফ এডমিট কাৰ্ড ফৰ ভেৰিফাইড এপ্ৰুভড কেণ্ডিডেটছ, টেণ্টেটিভ ইয়াতে ডেটটো দি দিছে ইয়াতে 28। দেন ডেট অফ B.Ed এণ্ট্ৰেন্স এক্সামিনেশ্যন, এইটো মষ্ট ইম্পৰ্টেণ্ট। ইয়াতে টেণ্টেটিভ বুলি দিছে, তথাপি আপোনালোকে এটা অনুমান কৰিব পাৰে 3 আগষ্টত হ'ব পাৰে বুলি, যিদিনাখন আছে ছানডে'। চ' এইটো টেণ্টেটিভ বুলি কৈছে, তথাপি আপোনালোকে ইয়াতো মন কৰিব। আৰু ইয়াতে চিলেবাছ সম্পৰ্কে ইয়াতো দি দিছে, আপোনালোকে চাব পাৰে, সুবিধা হ'ব আপোনালোকৰ ইয়াতে কি পঢ়িব লাগিব। ইয়াতে টিচিং এপ্টিটিউড যিটো ইম্পৰ্টেণ্ট হয় B.Ed এণ্ট্ৰেন্সৰ কাৰণে, ইয়াতে আপোনালোকে কি চাব লাগিব সেইখিনিও স্পেচিফিককৈ দি দিছে, গতিকে এইটো আপোনাৰ কাৰণে বেছি ভাল হৈছে। ইয়াতে চাওক নেচাৰ অফ টিচিং এণ্ড ইটছ কেৰেক্টাৰিষ্টিক্স, আণ্ডাৰষ্টেণ্ডিং লাৰ্ণাৰ্ছ নিডছ, general understanding about teaching, learning and evaluation, methods of teaching approaches and strategies, classroom interaction strategies, etc. গতিকে আপোনালোকে হয়তো এতিয়া ভাবিছে যে এইখিনি কেনেকুৱা, কিন্তু আপোনালোকে যেতিয়া B.Ed কৰিবলৈ যাব তেতিয়াহ'লে আপোনালোকক টিচিং এপ্টিটিউড মষ্ট ইম্পৰ্টেণ্ট। গতিকে এটা নেচাৰ অফ টিচিঙৰ আপোনালোকে যে টিচিং কৰিব গৈ আছে তাৰ সেই টিচিঙৰ নেচাৰ কি, বা তাৰ কি কেৰেক্টাৰিষ্টিক্স আছে, বা আপোনালোকে ইয়াতে আণ্ডাৰষ্টেণ্ডিং লাৰ্ণাৰ্ছ নিডছ, যিহেতু আপোনালোকে কাক টিচিং কৰিব, আপোনালোকে লাৰ্ণাৰ্ছক, ছাত্ৰ ছাত্ৰী বা চিলড্ৰেনক আপোনালোকে টিচ কৰিব। গতিকে আপোনালোকে সেইখিনি সময়ত আপোনালোকে তেওঁলোকৰ নিডছটো জানিব লাগিব, তেতিয়াহে আপোনালোকে সেইমতে তেওঁলোকক টিচিংটো প্ৰভাইড কৰিব পাৰিব। গতিকে ইয়াতে আণ্ডাৰষ্টেণ্ডিং দ্য লাৰ্ণাৰ্ছ নিডছ, এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট, এইটোৰ ওপৰতো আপোনালোকে চাব লাগিব। দেন নেক্সট দিছে জেনেৰেল আণ্ডাৰষ্টেণ্ডিং এবাউট টিচিং, যিহেতু আপোনালোকে টিচিং কৰিব গৈ আছে, গতিকে সেইকাৰণে আপোনালোকক মষ্ট ইম্পৰ্টেণ্ট যে আপোনালোকে টিচিংটোৰ বিষয়ে কি জানে, কি বুজি পায়, তো সেইটো এটা জেনেৰেল আণ্ডাৰষ্টেণ্ডিংটো লাগিব, সেইখিনি আপোনালোকে মন কৰিব। তাৰপিছত নেক্সটত আপোনালোকে দিছে লাৰ্ণিং এণ্ড ইভালুৱেশ্যন। লাৰ্ণিং শিক্ষণ মানে কি, আৰু ইভালুৱেশ্যন মানে হৈছে মূল্যায়ন। শিক্ষণৰ মূল্যায়ন
দুটা বস্তু কি হয়, কেনেকুৱা ধৰণৰ ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে, সেইসমূহত আপোনালোকে গুৰুত্ব দিব লাগিব। মেইনলি আপোনালোকে ইয়াৰ ক্ষেত্ৰত যিটো কনচেপ্ট হয় সেই কনচেপ্টটো আপোনালোকে গুৰুত্ব দিব। তাৰপিছত দিছে মেথড অফ টিচিং। আমি যে টিচিং কৰিম বা এজন টিচাৰে যে টিচিং কৰিব, গতিকে কোনকেইটা মেথড এপ্লাই কৰি তেওঁ টিচিং কৰিব, কাৰণ টিচিং কৰিবলৈ যাওঁতে বহুতকেইটা মেথড আছে। আপোনালোকে হয়তো শুনিছেই বা জানেই যে লেকচাৰ মেথড, তাৰপিছত প্লেৱে মেথড, এক্টিভিটি মেথড, এনেকুৱা ধৰণৰ বহুতকেইটা মেথড আছে। গতিকে সেই মেথডছখিনিৰ ওপৰত আপোনালোকে চকু দিব লাগিব, ইম্পৰ্টেণ্ট হয়। দেন ইয়াতে নেক্সট আছে টিচিং এপ্ৰ'চেছ এণ্ড ষ্ট্ৰেটেজিছ। আমি যে টিচিং কৰিব গৈ আছোঁ বা এজন ষ্টুডেণ্ট যেতিয়া টিচাৰ হ'ব গৈ আছে, গতিকে সেই টিচিং কৰিব যাওঁতে কি এপ্ৰ'চেছ লাগিব, কি ষ্ট্ৰেটেজিছ ফ'ল' কৰিব লাগিব, সেইটো মষ্ট ইম্পৰ্টেণ্ট হয়। দেন নেক্সট দিছে ক্লাছ ইণ্টাৰেকশ্যন ষ্ট্ৰেটেজিছ। ক্লাছ ইণ্টাৰেকশ্যন, কাৰ মাজত ইণ্টাৰেকশ্যন হ'ব, এজন টিচাৰ আৰু এজন ষ্টুডেণ্টৰ মাজত ইণ্টাৰেকশ্যন হ'ব। গতিকে সেই ক্লাছ ইণ্টাৰেকশ্যন ষ্ট্ৰেটেজিছসমূহ কি হ'ব, কেনেধৰণে আমি ইণ্টাৰেকশ্যন কৰিব লাগিব এজন টিচাৰ আৰু ষ্টুডেণ্টৰ মাজত। গতিকে সেইটো দিশতো আপোনালোকৰ ইম্পৰ্টেণ্ট হয় এই টপিকটো টিচিং এপ্টিটিউডৰ ওপৰত। আৰু এইখিনিৰ ওপৰত যদি আপোনালোকৰ কিবা জানিব বিচাৰে বা কিছুমান কুৱেশ্যনছ যদি আপোনালোকে বিচাৰে, তেনেহ'লে মোক কমেণ্ট কৰিব, কমেণ্ট ছেকশ্যনত মই আপোনালোকক প্ৰভাইড কৰিম যদিহে আপোনালোকে বিচাৰে। নেক্সট ছেকশ্যনটো ইয়াতে দিছে কাৰেণ্ট ট্ৰেণ্ডছ এণ্ড ইছ্যুজ ইন এডুকেশ্যন। ইয়াত আপোনালোকে চাব লাগিব জেনেৰেল আইডিয়া এবাউট ইণ্ডিয়ান এডুকেশ্যন। গতিকে ইয়াতে ইণ্ডিয়ান এডুকেশ্যন বুলি মেনশ্যন কৰিছে যিহেতু, গতিকে নট অনলি আছাম, গোটেই ইণ্ডিয়াৰ এডুকেশ্যন ছিষ্টেমটোৰ বিষয়ে আপোনালোকে এটা জেনেৰেল আইডিয়া ল'ব লাগিব। আৰু দিছে ইটছ ডেভেলপমেণ্ট, গতিকে কি ধৰণে ডেভেলপ হৈ আছে আগৰ পৰা অতীতৰ পৰা এতিয়ালৈকে এডুকেশ্যনৰ ক্ষেত্ৰত কি ডেভেলপ হৈছে সেইখিনি চাব লাগিব। তাৰপিছত দিছে এডুকেশ্যনেল পলিচিছ, কি এডুকেশ্যনেল পলিচি চলাইছে অল অভাৰ ইণ্ডিয়াত বা অসমতে মেইনলি হওক, কি পলিচি চলাইছে এডুকেশ্যনৰ ক্ষেত্ৰত, সেইখিনি আপোনালোকে গুৰুত্ব দিব লাগিব। তাৰপিছত দিছে ইয়াতে জেনেৰেল আণ্ডাৰষ্টেণ্ডিং এবাউট হিষ্ট্ৰী এণ্ড ডেভেলপমেণ্ট অফ টিচাৰ এডুকেশ্যন ইন ইণ্ডিয়া। ইয়াতে হিষ্ট্ৰী এণ্ড ডেভেলপমেণ্ট অফ টিচাৰ এডুকেশ্যন বুলি কৈছে যে টিচাৰ এডুকেশ্যনটোৰ ক্ষেত্ৰত হিষ্ট্ৰী বা ইয়াৰ কি ডেভেলপমেণ্ট হৈছে, আগতে টিচাৰ এডুকেশ্যনটোৰ ক্ষেত্ৰত কি আছিলে, এতিয়া কি পৰিৱৰ্তন আহিছে বা চেঞ্জ আহিছে, সেইখিনিত আপোনালোকে এটা জেনেৰেল আণ্ডাৰষ্টেণ্ডিং পাব লাগিব। গতিকে এইটো ছেকশ্যন আছিলে আপোনাৰ কাৰেণ্ট ট্ৰেণ্ডছ এণ্ড ইছ্যুজ ইন এডুকেশ্যন। দেন নেক্সটটো আহিছে আপোনালোকৰ জেনেৰেল ইংলিছৰ ওপৰত। ইয়াতে আপোনালোকৰ থাকিব ৰিডিং কম্প্ৰিহেনশ্যন, তাৰপিছত টেন্স, ইৰৰ্ছ, জাম্বল ৱৰ্ডছ এণ্ড চেণ্টেন্সেছ। তাৰপিছত থাকিব ফিল ইন দ্য ব্লেংকছ, দেন চিননিম এণ্টনিম, ওৱান ৱৰ্ড ক্ৰিয়েশ্যন, য'ত ছামাৰাইজ চেণ্টেন্স ইনটু ওৱান ৱৰ্ড, এইখিনি থাকিব। তাৰপিছত ডি নম্বৰত দিছে জেনেৰেল নলেজ। ইয়াত আপোনালোকে চাব লাগিব হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটিক্স, স্পৰ্টছ, জেনেৰেল ছায়েন্স, কাৰেণ্ট এফেয়াৰ্ছ, ষ্টেট কালচাৰ এণ্ড আৰ্টছ, ইণ্ডিয়ান কনষ্টিটিউশ্যন এটচেট্ৰা। গতিকে এইখিনি আপোনালোকৰ আছিলে চিলেবাছ। আই হোপ আপোনালোকে বুজি পাইছে। যদি কিবা আপোনালোকৰ খোকোজা থাকি গৈছে বা কিবা বুজি পোৱা নাই, তেনেহ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব পাৰে, মই যিমান পাৰোঁ আপোনালোকক বুজাই দিবলৈ যত্ন কৰিম। আৰু যদি বুজি পাইছে তেনেহ'লে বহুত ভাল কথাই। দেন দিছে এইটো নোট এটা দি দিছে, ইয়াতে মন কৰক 60% ৱেইটেজ অফ দ্য টেষ্ট আইটেমছ উইল বি ফ্ৰম 1 and 2 and 40% উইল বি ফ্ৰম 3 and 4। গতিকে এইখিনি আছিলে আপোনালোকৰ চিলেবাছ সম্পৰ্কে, আশা কৰোঁ বুজি পাইছে। আৰু ইয়াতে আপোনালোকৰ এইখিনি আছিলে। তাৰপিছত আপোনালোকে টাইম টু টাইম ইয়াতে ৱেবছাইটটো ভিজিট কৰি থাকিব, বা এইটো ইমেইল হয়, ইমেইল আপোনালোকে কৰিব পাৰে কিবা যদি বুজি নাপায় বা কিবা যদি আপোনালোকৰ জানিবলগীয়া থাকে, তেনেহ'লে এইটো ইউনিভাৰ্চিটিৰ ইমেইল, এইটো আপোনালোকে ইয়াতে ইমেইল কৰিব পাৰে। আৰু আপোনালোকে ভিজিট কৰি থাকিব ইয়াৰে ৱেবছাইটটো। তো এইখিনি আছিলে থুলমূলকৈ, বা আপোনালোকে যোনখিনি জানিব বিচাৰি আপোনালোকে জনাটো প্ৰয়োজন আছিলে। তো আজিৰ ভিডিঅ'টোত আছিলে ইমানেই। ইমান পৰা যদি আমাৰ ভিডিঅ'টো চাই আছে, তেনেহ'লে দেৰি নকৰি যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আমাৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লাভ কৰে। আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গ, আপোনালোকৰ আত্মীয় স্বজন যোন আছে, যোন এণ্ট্ৰেঞ্চ এক্সাম দিবলৈ গৈ আছে বা তেনেকুৱা কোনোবা কেণ্ডিডেটছ আছে, তেওঁলোককো শ্বেয়াৰ কৰিব। আৰু আজিৰ ভিডিঅ'টো আছিলে ইমানেই। ধন্যবাদ।